जुनाक ये पार्टी सार्टी बो नेलागे दियोक क्या मोर मन्त्र किबा ভাল লাগি থকা নাই কিবা আছে নহবলগিয়া হবলৈ গৈ আছে তেনেক লাগি আছে তোমার মনত মন্ত্রৰ সেই পাগলটোৰ কথাবোৰে খুন্দিয়াই আছে সেই কাৰণে তোমাৰ মনটো তেনেকুৱা লাগিছে হয় সাগে কিন্তু মানুহজনী কোৱা কথাবোৰ যদি সঁচা হয় তেতিয়া কি হ'ব সি মানুহ দেখি ভৱিষ্যত কব পৰা হলে নিজে জনে ফটা চেটা কাপোৰ পিন্ধি মন্ত্ৰত বহি থাকে সেইবোৰ সিহঁতৰ নাটক মানুহৰ মনত টেনচন দূৰ কৰি টকা সৰকাৰ ঠাণ্ডাত থাকে সিহঁতে কিন্তু কোনো কিন্তু নাই কাইলৈ ৰাতিপুৱা 9টা বজাত পেহী তুমি আৰু মই বজাৰলৈ কি হ'ল তুমি ইমান সোনকালে কাপোৰ লৈ আহিলা যে সিহঁতৰ খাই হ'লেই নেকি কি হল তুমি দেখোন সিহঁতক চাহ দিবলৈ গৈছিলা চাহখিনি তেনেকৈ লৈ আহিলা যে মই পাগল নহয় পেহী এওঁলোকে মই পাগল হৈছো বুলি সন্দেহ কৰিছে আপুনি কওকচোন মই জানো পাগল হৈছো পেহী আপুনি বোলা এনেকৈ কিয় চাই আছে পেহী নে আপুনিও মা আৰু মমাই ভবাৰ দৰে মই পাগল হৈছো বুলি ভাবিছে নাই নাই মই তেনেকৈ কিয় ভাবিম আচলতে কথাটো কি হৈছে মই ধৰিবই পৰা নাই কোৱাচোন কোৱা কথাটো কি হৈছে মই তেওঁলোকক চাহ দিবলৈ যাওঁতে মা আৰু মামাই এওঁ শুনা বিকি মোৰ মতে কাবেৰীৰ কিবা মেণ্টেল প্ৰব্লেম হৈছে তুমি তাইক এবাৰ ডাক্তৰৰ ওচৰলৈ লৈ যোৱা নেকি বিকি তোমাৰ মায়ে ঠিক কথাই কৈছে তুমি এবাৰ চিন্তা কৰি চোৱা আপুনি কওকচোন পেহী মই পাগল কেনেকৈ হ'লো আচলতে যোৱা ৰাতি দেখা সপোনটোৰ কাৰণে মোৰ মনত ভয় সোমাইছিল এ হ'লেই আপোনালোকে ইয়াতে লেকচাৰ মাৰি আছে মোক গোটেই ঘৰখনতে বিচাৰি চলাক কৰি ফুৰিছোঁ চিন্তা কৰি নাথাকিবা যোৱা ওলোৱাগৈ মোৰ অলপ কাম আছে শেষ কৰি লওঁ তোমাৰ ওলোৱা হ'লে নেকি চে ৰবা অলপ সময় মোৰ জোতাযোৰ পিন্ধিলে হৈ যাব মই মানে আপোনাক কি পেহী মোৰ কাৰণে ৰৈ আছে নহয় আচলতে মই মই বজাৰলৈ নাযাওঁ নোযোৱা কিয় মোৰ
কালি দেখা সপোনটো সঁচা হব যেন লাগি আছে। মই বজাৰলৈ নেযাওঁ দিয়ক। তুমিও যে আৰু ইমান কিয় ভয় কৰি থাকা? মই আছো নহয় তোমাৰ লগত, যোৱা। এতিয়া ভাল ছোৱালী নিচিনাকৈ বজাৰলৈ যাবলৈ ৰেডি হোৱা। সেই কোনো বুজে মানে মোৰ কথা? মইহে জানিছো মোৰ কেনেকুৱা লাগিছে। মুঠতে মই বজাৰলৈ নাযাওঁ। তুমিহে মোৰ কথাবোৰ বুজা নাই। চোৱাচোন মোৰ চকুলে, মোৰ ওপৰত তোমাৰ বিশ্বাস নাই? তেতিয়াহ'লে ইমান ভয় কিহৰ? বলা, মই আছো তোমাৰ লগত। তুমি মনৰ পৰা সকলোবোৰ ভয় উলিয়াই দিয়া। আৰু মই কৈছো, এনেকুৱা কোনো পৰিস্থিতিয়ে আমাৰ লগত নহয়। তুমি চাবা, মই তোমাৰ কোনো কথাই শুনিব নোখোজো। যোৱা, সোনকালে ৰেডি হোৱা, যোৱা। আজি আমি হ'বলগীয়া ৰাতি পাৰ্টিটোত তাইৰ পৰা হয়তো সুবিধা ল'ব লাগিব। তই বুজি পাইছেনে বাইদেউ? আমাৰ হাতলৈ কিন্তু এনেকুৱা সুবিধা। মই দেখোন সদায় ৰেডিয়ে হৈ থাকোঁ তাইক এইখন ঘৰৰ পৰা বাহিৰ কৰি পঠিয়াবলৈ, কিন্তু মই প্ৰত্যেকবাৰেই বিফল হওঁ। মই এতিয়া কি কৰোঁ তই কচোন সুনীল? মই কি কৰোঁ মই একোৱেই ভাবি পোৱা নাই। তই চিন্তা নকৰিবি, সময় এতিয়াও পাৰ হৈ যোৱা নাই, বাজি আমাৰ হাতত। কথা অলপ ভাবি চিন্তি কবি সুনীল। ইমানবাৰ বিফল হোৱাৰ পিছতো তই কৈছ বাজি আমাৰ হাতত? তই হাঁহিলি যে, তই মানে মোৰ মূৰটো গৰম কৰিহে এৰিবি। না না বাইদেউ, না, তই মোৰ নিজৰ বাইদেউ, মই তোৰ মূৰ গৰম কৰিম কিয়? তেনেহ'লে তই হাঁহিছ কিয়? বাইদেউ, তই মানে এই খেলখনত এতিয়াও কেঁচা হৈয়ে আছো। তই এটা কাম কৰ, তই সদায় এটাকৈ আলমণ্ড বাদাম খাবলৈ ল, দেখিবি তোৰ ব্ৰেইনটো মোৰ দৰেই ষ্ট্ৰং হৈ গৈছে। হ'ব হ'ব, তোৰ এই অকোৱা পকোৱা কথাবোৰ বাদ দি চিধা কি ক, তই কি ক'ব বিচাৰিছ? বাইদেউ, আমাৰ হাতত সুবিধা এতিয়াও আছে। মন্দিৰৰ সেই কথাটোৰ বাবে কাবেৰী এতিয়াও অশান্তি হৈয়ে আছে। মনে মনে তাই বহুত ভয় খাই আছে। আজি আমি হ'বলগীয়া ৰাতি পাৰ্টিটোত তাইৰ পৰা হয়তো সুবিধা ল'ব লাগিব। তই বুজি পাইছেনে বাইদেউ? আমাৰ হাতলৈ কিন্তু এনেকুৱা সুবিধা বাৰে বাৰে নাহে। কি সুবিধাৰ কথা কৈছা মামা? মামা, ভাগিন, আমি তোমাৰ কথাকেই পাতি আছিলোঁ। দেখিলা, তোমাক দাদা আৰু বৌয়ে কিমান ভাল পায়। তুমি মন্দিৰলৈ যাওঁ বুলি কওঁতেও তোমাক কিন্তু লগত নিনিলে, আৰু এতিয়া পাৰ্টিৰ বজাৰ কৰিবলৈও নিজে গুচি গ'ল। নাই নাই মামা, আচলতে দাদাই মোক লগ ধৰিছিল, মইহে যাব নোৱাৰোঁ বুলি ক'লো। ভাগিন, তুমি কাক মিছা কথা কৈছা? মই সকলোবিলাক জানো। দাদা আৰু নৌবয়ে তোমাক নহয়, নিৰ্মলা বাইদেউক লগ ধৰিছে। আৰু চোৱা কি সুন্দৰকৈ নিৰ্মলা বাইদেউ তেওঁলোকৰ লগত ওলাই গুচি গ'ল। তোমাকতো এবাৰ হ'লেও ক'ব পাৰিলেহেঁতেন। তুমি যোৱা নোযোৱাটো অৱশ্যে তোমাৰ নিজৰ কথা, কিন্তু দাদাই নক'লেও এবাৰ নবৈটো তোমাক ক'ব পাৰিলেহেঁতেন।
নে কি ক বাইদেউ? কি ভাবি আছা? আহা, আহা, মই আগৰ পৰা কেইবাটা বস্তু লৈ আহোঁ, তোমালোকে ইয়াতে বিচাৰি চাই লোৱা। কি ভাবি আছা? নাই, একো নাই। বোলা আহা। কাবেরী, কি করে আছা? আহা, কিয় বাহিরত রয়ে আছিলা? আকৌ কিবা চিন্তা করে আছিলা? চোৱাচোন, এইযোৰ চেণ্ডেলেৰে তোমাক খুব ভাল লাগিব। অহ, মোৰ গোসাঁই ঘৰত কেইটামান বস্তু কিনিবলগীয়া আছে, মই আহোঁ, তুমি চেণ্ডেল চোৱা। নাযাব না, থিয়েটাৰ কৰি ওচৰতে দোকান আকৌ। মই যাম। একো নহয়, তুমি থাকাচোন।
এই কি হে রাস্তার মাঝে কিয় থিয় হয়ে আছে, মরিব মন কইছে নাকি? সেইটো হ'ব নোৱাৰে, তুমিতো জানাই। কি হৈছে বিকি, কাবেৰীৰ কি হৈছে? পেহী, আপুনি কাবেৰীক চম্ভালক, গাড়ীলৈ লৈ যাওক, গৈ থাককচোন। ব'লা, আপুনিও ব'লা, মই গৈ আছো, তোমালোক যোৱাচোন। এখন আপুনিও ব'লাচোন। হেল্ল' মা, তুমি পাৰ্টিটো কেঞ্চেল কৰা। কি কৈছা তুমি এইবোৰ? অ মা, পাৰ্টি নহয়, পাৰ্টি কেঞ্চেল। নাই নাই বিকি, সেইটো হ'ব নোৱাৰে, তুমিতো জানাই মই অলৰেডি বহুত গেষ্ট ইনভাইট কৰিছোঁ, এতিয়া আকৌ মই তেওঁলোকক কেনেকৈ কেঞ্চেল হোৱা বুলি কওঁ? সেইটো আমাৰ কাৰণে বহুত লাজৰ কথা হ'ব, আৰু কালিও পাৰ্টি কেঞ্চেল হৈছে। তুমি যি কৰা কৈ থাকা মা, কিন্তু পাৰ্টিটো কেঞ্চেল হ'ব। কিয়, কিবা হৈছে? তুমি মোক কথাবোৰ ভালদৰে বুজাই কোৱাচোন। মই ঘৰলৈ গৈ তোমাক সকলো কথা কওঁ, আচলতে আমাৰ বজাৰ কৰা হ'ব। মই গৈ আছো মা, এতিয়া ৰাখো। বিকি, বিকি, কি হ'ল বাইদেউ? কাবেৰীক পাগলী বুলি প্ৰমাণ নকৰোঁতেই সেই বেমাৰটোৱে টোক পালে নেকি? মানে মানে তই কি ক'ব বিচাৰিছ? মানে মই, হ'ব, তোৰ মানে মই পিছত শুনিম, আগতে মই কি ক'ব খুজিছোঁ সেইটো শুনি ল। বিকে ফোন কৰিছে, সি হেনো আজিও পাৰ্টি কেঞ্চেল কৰিছে। কি? খেলখন দেখিছোঁ আমি নেখেলাকৈয়ে উপাৰ্জনাই নিজেই খেলি গৈছে। কাবেৰী, লোৱা পানী গিলাচ খাই লোৱা। তোমাৰ মনত বহুত চিন্তা হৈছে নহয়? আচলতে কি জানা, তোমাৰ টোপনিটো ভালকৈ হোৱা নাই নহয়, সেইবাবে কথাবোৰে তোমাক মানসিক অশান্তিত পেলাইছে। নহয় পেহী, ল'ৰাজনে সঁচাকৈ মোক মাৰিবলৈ আহিছিলে। বাৰু ঠিক আছে, তুমি এতিয়া শুৱাচোন, গাটো ভাল লাগিব। নহ'ব, জুচ গ্লাছ খাই লওক, গাটো অলপ ভাল পাব। নাই নালাগে, মই জুচ নাখাওঁ, মই ঠিকে আছো তো। তই যা। কাবেৰী, মই বুজি পাইছো তোমাৰ গাটো ঠিকেই আছে, এই জুচ গিলাচ খালে তোমাৰ টোপনিটো ভালকৈ আহিব, খোৱাচোন, খোৱা। এওঁ বাৰু মোক সঁচাকৈ মানসিক বেমাৰ হোৱা বুলি ভাবিছে নেকি?